হাতুর গিরাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি ভুয়তি মন্থমকে তোমার মাতে শুনি হাসি থোৱা মোর ভাল পোৱা কাশি গঙ্গা তোমাতে হয় বিলি তুমি হিরে হিরে আলো খুয়া কাশি গঙ্গা তোমাতে মই বিলি আকাশি গঙ্গা আকাশি তেওঁলোকৰ জুৱাই কেটেগৰীত আপুনি ছিলেক্ট হৈছে। কেনেকৈ ইনকাম পাতি ভাল যেন দেখিছে, সেয়া দুই নম্বৰ। তেতিয়ালে এক নম্বৰটো কি? সঁচাকৈ এতিয়াহে মোৰ মনত থকা খেলি মেলিবোৰ দূৰ হৈছে। মই মোৰ উত্তৰ পাই গ'লো। কেতিয়াবা মনে নিবিচাৰিলেও কিছুমান কাম কৰিব লাগে, যদিহে তাৰ উদ্দেশ্য সৎ হয়। মই আন কাৰোবাক ভাল পাওঁ। সন্ধ্যা কিন্তু তাই এতিয়া আমাৰ মাজত নাই। নিজৰ মোমায়েকে তাইক হত্যা কৰিলে। সন্ধ্যা মানে ৰঘুনাথ চহৰীয়া নাতিনীয়েক, নিধিৰ বায়েক। অঁ, আপোনালোকে কেনেকৈ জানিলে? জানো দিয়া, তেওঁলোককনো কোনে নেজানে। আচলতে আৰাধ্যাৰ কথাটো মই আপোনালোকৰ পৰা লুকুৱাই ৰাখিছিলোঁ। আজি যিহেতু তাই ঘৰত নাই, কৈয়ে দিওঁ। আৰাধ্যা আৰু সন্ধ্যা টুইন ছিষ্টাৰ, আৰু আৰাধ্যাক অতীতক পৰিচয় কৰি দিয়া মানুহজন হৈছোঁ। আমি জানো আৰাধ্যাই যে তাইৰ পৰিচয় বিচাৰি পাইছে, সেইটো কথা আমি জানো। কেৱল তাইৰ ওচৰত আমি নজনাৰ ভাও ধৰি থাকো। আচলতে সন্ধ্যা ঢুকোৱাৰ পাছত মোৰ জীৱনৰ দুটাই লক্ষ্য আছিল, তাই অপৰাধীক বিচাৰি উলিয়াই শাস্তি দিয়া আৰু আৰাধ্যাক বিচাৰি উলিওৱা। এতিয়া দুইটাই হৈ গ'ল, মোৰ আৰু ইয়াত প্ৰয়োজন নাই। মই যাব লাগিব। যাব লাগিব মানে কলৈ যাবা? যাম ক'ৰবালৈ, বেয়া নাপাব, মই ক'ব নোৱাৰিম। আৰু বৰ্তমান মোৰ ফোন নম্বৰটোতো আপোনালোকে নাপাব। ভাবি ল'ব, অথৰ্ব নামৰ কোনোবা মানুহক আপোনালোকে চিনিয়ে নাপায়। তেনেকে নক'বাচোন, থাকা ইয়াতে, আমি আছো নহয়। খুৰা, মোক নৰখাব, আহোঁ। আৰাধ্যে ক'ব মই আহিছিলোঁ বুলি। আহিছা তুমি আলো, তোমাৰ উদ্দেশ্য কি কোৱা? মই কিয় আহিছো আপুনি দেখোন জানেই। তোমাৰ লাজ লগা নাইনে?
তোমার স্বামীয়ে যিজনী ভাগিনীয়েকক হত্যা করেছে তাইরে ঘরখনত তুমি আশ্রয় লবলৈ আহিছা। আচরিত নিলাজ দেই তুমি, শেষ করে নেপেলা কিয় তার লগত সম্পর্ক? হত্যাকারী জনের নামত লওয়া কেন্দুর কণ মুছি নেপেলা কিয়? মা, আপনি কেনেকৈ এনেকুয়া কথা কই থাকিব পারে? সেইজন তো আপনারই সন্তান, তার লগত মোর কোনো সম্পর্ক নাই, কেতিয়াবাই শেষ করে দিছো সেই সম্পর্ক। এগারী মাতৃয়ে নিজের সন্তানের লগত সম্পর্ক শেষ করব পারিলেও পত্নীয়ে কিন্তু কেতিয়াও নরে। না জানো কি কুক্ষণত মই সেই দানবটুক জন্ম দিছিলো, ভাবিলে ঘিন লাগে মোর তাক। কোনো মানুহেই জন্মৰ পৰা দানব হৈ জন্ম নলয় মা, আৰু যদি দানব হয় তাৰ আঁৰত থাকে আপোনালোকৰ দৰে পিতৃ মাতৃবোৰ। আপোনালোকে যি শিক্ষা দিব, যি সংস্কাৰ দিব, সেয়াইতো সন্তানে শিকিব। তাৰমানে তুমি কবলৈ কি বিচাৰিছা হা? যে ৰণদীপক মানুহ হত্যা কৰাৰ সংস্কাৰ আমি দিছো? বেয়া নাপাব মা, ভুলটো আপোনালোকৰে। ল'ৰা ছোৱালীক সৰুৰে পৰাই ভুলটোক ভুল বুলি শিকাব লাগে, যাতে সেই ভুলে ভবিষ্যতে একো ক্ষতি নকৰে। আৰু এই যে ভুলবোৰ কৰে, এই ভুলবোৰেই এটা সময়ত গৈ গৈ অপৰাধৰ ৰূপ লয়। আজি যদি মোৰ স্বামী অপৰাধী, তাৰ বাবে কিন্তু দায়ী আপোনালোক, বিশেষকৈ আপুনি। কাৰণ এজন শিশুৰ জীৱনত দেউতাকতকৈ মাকৰ আধিপত্য বেছি থাকে। মাকে যি সংস্কাৰ দিয়ে, যি শিক্ষা দিয়ে, সেয়ে এজন শিশুৱে গোটেই জীৱন কঢ়িয়াই লৈ ফুৰিব। আইতা বেয়া নাপাব, হত্যাকারী পরিয়াল বলে আপনি কাক বুঝাইছে? সেইজন হত্যাকারী মাক আপনি নহয় জানো? আপনি নিজকে কইছেন এই কথাখিনি। আকাশী গঙ্গা, আকাশী গঙ্গা। নিধি, তোমার লগত মোর কথা আছে। কি কথা আইতা? সন্ধ্যার হত্যাকারী পরিয়ালক তুমি এইখন ঘরত কিয় স্থান দিছা? যিজন মানুহে তোমার বাক হত্যা করেছিল সেইজন হত্যাকারীর পরিয়ালর প্রতি তোমার ইমান দয়া কিহর বাবে? আইতা বেয়া নাপাব, হত্যাকারী পরিয়াল বলে আপনি কাক বুঝাইছে? সেইজন হত্যাকারী মাক আপনি নহয় জানো? আপনি নিজকে কইছেন এই কথাখিনি। অপ্রিয় হলেও এইটোৱে সত্য যে আমার বার অপরাধীজন হৈছে আমার মামা, আর আমি সেই একটা পরিয়ালের সদস্য। ইচ্ছা করলেও আমি এই সত্যক অস্বীকার করব নোৱাৰো, এয়া হল প্রথম কথা। আর দ্বিতীয় কথাটো হৈছে, মামির বা লিজার তাতে কি ভুল? তেওঁর পত্নী হওয়াটো, তেওঁর সন্তান হওয়াটো অপরাধ হব পাৰে নেকি? তেনে হওয়া হলে আপুনিও অপরাধী হল হয়, কারণ আপুনি তেওঁর মা। সঁচা কথা যদি কওঁ, মোর এই দয়া মামির কারণে নহয়, লিজার বাবে। মই কণমানিজনীর ভবিষ্যৎটো ধ্বংস হয়ে যাওয়া তো নিবিচারো, তাই মোর ভন্টি, দায়িত্ব আছে মোর তাই প্রতি। মাজনীয়, এই অথর্ব আহিছিলে
কেতিয়া? এ দয়াহার কিছু সময় আগত কোরবালে যাব বলে মা দেখার লগা বলেহে আইছিল। সকলকে মাত লগাইছে কিন্তু মোক এবাৰো কোৱা নাই। সকলকে মানে নিধিয়ে কৈছে মোক কথাটো, যাম বুলি কলে হব নেকি? নোৱাৰে যাবলে, আমি ৰখাম তেওঁ। মই কৈছিলো নুশুনিলে, আজিয়ে যাব কি জানি। আজি ফোনটো চুইচ অফ যে অথৰ্বই কৈছে তাক হেনো আমি ফোনতো নেপাম। কি কৈছে? অথৰ্ব নামৰ চৰিত্ৰ এটা যে আছিল সেইটো আপোনালোকে পাহৰি যাওক। এনেকুৱা হ'ব নোৱাৰে, তেওঁ যাব নোৱাৰে। ক'লৈ যাওঁ আৰাধ্যা? আহি আছো ৰবা। নিধি, মই তোমাক কেনেকৈ ধন্যবাদ জনাও ভাষাই বিচাৰি পোৱা নাই। মই জানো ক্ষমা খুজিলে হেৰুৱা মানুহজন ঘূৰি নাহে। সন্ধ্যাক হেৰুৱাই তুমি মনত যিমান কষ্ট পাইছা, সেই কষ্ট মই মুচি পেলাব নোৱাৰো। নিধি, মই তথাপিও ক্ষমা বিচাৰিছোঁ তোমাৰ ওচৰত, যদি পাৰা মোক ক্ষমা কৰি দিবা। কিছুমান ভুলৰ ক্ষমা নাথাকে, কেৱল শাস্তিহে থাকে, আৰু শাস্তি পাব লগাজনে শাস্তি ভোগ কৰি আছে। নিধি, অথনি তুমি আইতাৰ লগত পাতি থকা কথাবোৰ মই শুনিছোঁ। আজিৰ দিনত তোমাৰ নিচিনাকৈ কথা ভাবিব পৰা ইমান দয়ালু মানুহ খুব কম আছে। নিধি, মই তোমাক কথা দিছোঁ, ৰিজাক মই ভাল মানুহ কৰিম, তাইক মই ভাল সংস্কাৰ দিম। দেউতাকৰ গাত থকা বেয়া গুণবোৰ যাতে তাইৰ গালৈ নাহে সেই কথাৰ প্ৰতি মই সদায় লক্ষ্য ৰাখিম, আৰু তাইক দেউতাকৰ পৰা সদায় মই দূৰত ৰাখিম। ভাল কথা, আশা কৰোঁ আপোনাৰ এই মানসিকতা সদায় থাকে যেন। আৰু এটা কথা, মই আগতে ইমান দয়ালু নাছিলোঁ, বা ঢুকোৱাৰ পিছত মই সলনি হৈ গ'লোঁ। দয়ালু বাহে আছিল আৰু সেইবাবে বাক জীয়াই ৰাখিবৰ কাৰণে নিজকে পৰিৱৰ্তন কৰিছোঁ। আৰু এটা কথা, আপুনি যদি কাৰোবাক ধন্যবাদ দিবলৈ বিচাৰে বা ক্ষমা খুজিবলৈ বিচাৰে, সেয়া হৈছে বা। তাইক ক'ব মনৰ কথাবোৰ, বুজি পাব তাই। তুমি ক'ত যায়? আপুনি ক'তো যাব নোৱাৰে, আমাক এৰি আপুনি ক'তো যাব নোৱাৰে। দাদা, ডিগিটো খুলি দিয়ক। আরে, এয়া তুমি কি করছা? কইছো নহয় আপুনি যাব নোৱাৰে। হৰ সোৱালি নিচিনা নকৰিবাচোন। আকাশী গঙ্গা আজি যদি মোৰ স্বামী অপৰাধী, তাৰ বাবে কিন্তু দায়ী আপোনালোক, বিশেষকৈ আপুনি। কাৰণ এজন শিশুৰ জীৱনত দেউতাকতকৈ মাকৰ আধিপত্য বেছি থাকে। মাকে যি সংস্কাৰ দিয়ে, যি শিক্ষা দিয়ে,
সেয়া এজন শিশুৱে গোটেই জীৱন কঢ়িয়াই লৈ ঘূৰি ফুৰে। অভিমন্যুটো মোৰ ল'ৰা, যদি মোৰ সংস্কাৰ বেয়াই আছিল সি কিয় বেয়া নহ'ল? সন্তান বিপথে পৰিচালিত হ'লে মাকজনীকে কিহ আঙুলি টোৱাই? কোনো মাতৃয়ে সন্তানক হত্যাকাৰী হোৱাৰ পক্ষ নিদিয়ে। হেল্ল' নিধি, ক'ত আছা তুমি? ঘৰতে আছো, কোৱা। তুমি অথৰ্বৰ এড্ৰেছটো জানা নেকি? জানো। প্লিজ মোক চেণ্ড কৰি দিয়াচোন। ঠিক আছে, ৰবা দিছোঁ। তুমি কত যায়? আপনি কতো যাব নয়, আমাক এরি আপনি কতো যাব নয়। দাদা ডিগিটো খুলি দিও। আরে এয়া তুমি কি করিছা? কইছো নহয় আপনি যাব নয়। হোর সলি নিছনা নকৰিবাছন। আরে তাই মই যাব লাগিব। দাদা আপনি যাব পারে। না যা যদি সময়বোৰ মিছাতে কিয় নষ্ট কৰে? এইটো লওক আপোনাৰ সময়ৰ মূল্য। আরে এয়া তুমি কি কৰিলা? মোৰ ফ্লাইট আছিল এঘণ্টাৰ পাছত। আপুনি কি এতিয়াও বুজি পোৱা নাই নেকি? যাব নোৱাৰে আপুনি। তুমি কবিতা ৰাতি শব্দৰে জোনাকি, তুমি সুৰৰে ৰাগি স্বৰ্গমৰে ৰদালি, ভুৱতি মন্থমকে তোমাৰ মাতে শুনি, হাঁচি থোৱা মোৰ ভাল পোৱা কাশী গংগা তোমাতে মই বিলি, আকাশী আকাশী।